নমস্কার মই এপলিনা আৰু এই মুহূৰ্তত এটা বিশেষ খবৰ লৈ আহিছো আৰু মাত্র কেইটামান ঘণ্টাৰ পিছতে আৰম্ভ হ'ব ঈদ পবিত্ৰ ঈদৰ বাবে সাজু হৈছে বিশ্বৰ প্ৰতিগৰাকী মুছলমান লোক প্ৰতিগৰাকী ইছলাম ধৰ্মাৱলম্বী লোকে এতিয়া আনন্দ উল্লাসৰ মাজত কিয়নো প্ৰতিগৰাকী ইছলাম ধৰ্মাৱলম্বী লোকে পবিত্ৰ ঈদ পালন কৰিবলৈ এতিয়া সাজু হৈছে বছৰৰ মূৰত যিহেতু এই পবিত্ৰ ঈদ আৰু লাখ লাখ মুছলমানৰ বাবে এটা ভাল খবৰ আনন্দৰ খবৰ কিয়নো লাখ লাখ মুছলমান লোকে এতিয়া ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ পবিত্ৰ উৎসৱ ঈদ পালন কৰিবলৈ সাজু হৈছে মাত্ৰ কেইটামান ঘণ্টা 17 জুন সোমবার আর এই দিনটিতে ইসলাম ধর্মাবলম্বী লোকসকলে পালন করব ঈদ উল জোহা সোমবারে মুসলমান সকলের পবিত্র ঈদ উল জোহা আর ঈদ উল জোহা সম্পর্কে এটা প্রতিগ্রাকী ইসলাম ধর্মাবলম্বী লোকের মাজতে আনন্দ উল্লাস ঈদ উপলক্ষে এটা রাজ্যের বজারতো ব্যাপক ভিড় প্রতিকূল বতরের মাজতে ঈদর বজারত ওহল বাহল পরিবেশ দেখা পাওয়া গেছে প্রতিটি প্রান্ততে আনন্দ উৎসব কাল মক্কাতো আদায় করা হব নামাজ পবিত্র নামাজ আদায় করা হব ইসলাম ধর্মাবলম্বী লোকসকলের পবিত্র স্থান মক্কা বিশ্ব শান্তিৰ বাবে মুছলমানসকলে কৰিব দোৱা ইতিমধ্যে দেশৰ বিভিন্ন প্ৰান্তৰ পৰা বিশ্বৰ বিভিন্ন প্ৰান্তৰ পৰা হজযাত্ৰীসকল গৈ মক্কা মদিনাত উপস্থিত হৈছে তেওঁলোকে বিশ্ব শান্তিৰ বাবে প্ৰাৰ্থনা কৰিব কেন্দ্ৰীয় হিলাল কমিটিৰ তৰফৰ পৰা ঈদৰ পবিত্ৰ দিন ঘোষণা কৰাৰ পিছতে ইছলাম ধৰ্মাৱলম্বী লোকসকলে এতিয়া সাজু হৈ উঠিছে প্ৰতিটো প্ৰান্ততে তেওঁলোকৰ এতিয়া মাজৰ ব্যস্ততাৰ অন্ত নাই মছজিদ প্ৰাংগণেই হওক বা ঘৰ দুৱাৰেই হওক সকলোৱে আটক ধুনীয়াকৈ সজাই পৰাই তুলিছে ৰাজহুৱা যি স্থানত তেওঁলোকে ঈদৰ নামাজ পঢ়িব সেই ঈদৰ নামাজ পঢ়া স্থান ৰাজহুৱা ঈদগাহ পৰ্যন্ত সুন্দৰকৈ তেওঁলোকে সজাই পৰাই তোলা পৰিলক্ষিত হৈছে মুঠতে সমগ্ৰ দেশতে সমগ্ৰ বিশ্বজুৰি এতিয়া ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ এই পবিত্ৰ ঈদ উল জোহাক লৈ আনন্দৰ উল্লাসৰ এতিয়া সীমা নাই কেওফালে দেখিব কেৱল আনন্দ উল্লাস পবিত্ৰ এই ঈদৰ সময়ত তেওঁলোকৰ মনৰ পূৰ্বৰ যি হিংসা বিদ্বেষ ভাৱ আছিল সকলো ত্যাগ কৰিব কাৰোবাৰ মনত যদি কিবা বিদ্বেষৰ ভাৱ আছিল বা ক্ৰোধ আছিল সকলো তেওঁলোকে মাত্ৰ ত্যাগ কৰি সেই পবিত্ৰ ঈদৰ সময়ত যাতে সকলোৱে প্ৰেম ভাতৃত্ববোধৰ এনাজৰীৰ মাজত বান্ধ খাব পাৰে সকলোৱে তাৰ বাবে তেওঁলোকে চেষ্টা কৰিব আৰু সকলোৱে একেখন মঞ্চৰ তলতে একেখন ঈদগাহৰ যিটো ৰাজহুৱা স্থানত তেওঁলোকে একত্ৰিত হ'ব একেখন পথাৰতে তেওঁলোক একেলগে মিলিত হ'বলৈ চেষ্টা কৰিব সকলোৰে মাজত মাত্ৰ মৰম আন্তৰিকতা স্নেহ পেলোৱাৰ এই প্ৰয়াসৰ সময় হৈছে পবিত্ৰ ঈদ সকলো পাহৰি সকলো খং চোপ ত্যাগ কৰি পবিত্ৰ ঈদৰ দিনটোতে তেওঁলোক প্ৰেম ভাতৃত্ববোধৰ এনাজৰীৰে বান্ধ খোৱাৰ সময় গতিকে এই বিশেষ সময়টোলৈ তেওঁলোকে সকলোৱে বান্ধ খাই আছে লোক মোহ ত্যাগ সকলো বৰ্জনৰ বাবে কেন্দ্ৰীয় পবিত্ৰ এই ঈদৰ সময়টোত তেওঁলোকে তেওঁলোকৰ পৰম্পৰাগত পূৰ্বপুৰুষৰ পৰা যি নিয়ম পালন কৰি আহিছে সেই নিয়ম কোৰবানী কৰিবলৈও সাজু আছে ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ পবিত্ৰ এই ঈদৰ দিনটো যেতিয়া একেলগে সকলো মিলিত হ'ব একেখন আকাশৰ তলতে সকলো মিলিত হৈ পবিত্ৰ প্ৰেম ভাতৃত্ববোধৰ মাজৰ ভাতৃত্ববোধৰ এনাজৰীৰ মাজেৰে বান্ধ খাবলৈ এতিয়া সাজু হৈ পৰিছে প্ৰত্যেকগৰাকী ইছলাম ধৰ্মাৱলম্বী লোকসকল আৰু ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ পবিত্ৰ যি স্থান ধৰ্মীয় স্থান মক্কা মদিনাতো এতিয়া অসংখ্য হজযাত্ৰী উপস্থিত হৈছে আজিৰ দিনটোতো ছৌদি আৰবৰ বিভিন্ন প্ৰান্তত আচলতে এক সুন্দৰ দৃশ্য দেখিবলৈ পোৱা গৈছে য'ত গৈ উপস্থিত হৈছে কি হজৰ বাবে উপস্থিত হৈছে গৈ বহু মুছলমান লোক বিশ্বৰ বিভিন্ন প্ৰান্তৰ পৰাই আহিছে ছৌদি আৰবলৈ কিসকল লোক হজযাত্ৰালৈ আৰু হজৰ বাবে যোৱা প্ৰতিগৰাকী লোকে মক্কা মদিনাত উপস্থিত হৈ এতিয়া এক সুন্দৰ পৰিৱেশ গঢ়ি তোলা পৰিলক্ষিত হৈছে আৰু পবিত্ৰ ঈদৰ এই বিশেষ ক্ষণত সমগ্ৰ দেশবাসীয়ে এতিয়া আনন্দ উল্লাস কৰিবলৈ সাজু হৈছে আৰু প্ৰতিখন বিপদীয়ে হওক বা ঈদৰ বজাৰেই হওক এতিয়া দেখিবলৈ পোৱা গৈছে ব্যাপক ভিৰ সুস্বাদু ব্যঞ্জন সুস্বাদু মিঠাইৰ সুস্বাদি সুন্দৰ আটক ধুনীয়া সামগ্ৰীৰে এতিয়া ভৰি পৰিছে প্ৰত্যেকেই নিজৰ ঘৰখন সজাবলৈ নতুন নতুন সামগ্ৰী আনিব ঘৰখনৰ পৰা এতিয়া ঘৰখনত সুন্দৰ সুন্দৰ ব্যঞ্জন তেওঁলোকে আপ্যায়নৰ বাবে অতিথিক আপ্যায়নৰ বাবে তেওঁলোকে চেষ্টা কৰিব গতিকে এক সুন্দৰ পৰিৱেশৰ সৃষ্টি কৰি তুলিছে দেশৰ প্ৰতিটো প্ৰান্ততে সমগ্ৰ ৰাজ্যতো এতিয়া ঈদুল আজহাক লৈ আনন্দ উৎসৱ দেখিবলৈ পোৱা গৈছে ৰাজ্যৰ প্ৰতিটো প্ৰান্তৰ মছজিদসমূহক সুন্দৰকৈ সজাই তোলা হৈছে মছজিদ চৌহদ প্ৰাংগণ সুন্দৰকৈ সজাই তোলা হৈছে ৰাজহুৱা যি স্থানত তেওঁলোকে ঈদৰ নামাজ সম্পন্ন কৰিব সেই ঈদৰ নামাজ সম্পন্ন কৰা প্ৰতিটো প্ৰান্তকে
চাফ চিকুণ কৰি সুন্দৰ কৰি তোলা পৰিলক্ষিত হৈছে। বিশেষ সময় ঈদৰ সেই বিশেষ সময়ত তেওঁলোকে যিহেতু একেখন আকাশৰ তলতে সকলো একেলগে মিলিত হ'ব আৰু সকলোৱে তেওঁলোকৰ পৰম কৰুণাময় আল্লাহৰ ওচৰত দোৱা প্ৰাৰ্থনা কৰিব, সমাজৰ হকে দোৱা প্ৰাৰ্থনা কৰিব, বিশ্ব শান্তিৰ বাবে তেওঁলোকে দোৱা প্ৰাৰ্থনা কৰিবলৈ সাজু হৈছে। আৰু মাত্ৰ কেইটামান মুহূৰ্ত বাকী, সোমবাৰ 17 জুন আৰু এই কেন্দ্ৰীয় খিলাল কমিটিয়ে পবিত্ৰ ঈদ উজ জোহাৰ সময় মুকলি করার লগে সময়ের কথা উল্লেখ করার লগে এটা ইসলাম ধর্মাবলম্বী লোকসকলের মনত আনন্দ উৎসবের অন্ত নাই। চারিওফালে দেখবলে পাওয়া গেছে পবিত্র ঈদক লো ব্যস্ততা। ইসলাম ধর্মাবলম্বী লোকর প্রতিঘর লোকতে আসলতে এটা ব্যস্ততা দেখবলে পাওয়া গেছে। ধনী দুখিয়া সকলের মাজতে এটা ব্যস্ত, সকলে এটা মাত্র সমান সমদৃষ্টিৰে যাতে চাই, সকলোৱে যাতে উদৰ পৰা এসাঁজ খাবলৈ পায়, তেওঁলোক এতিয়া দান আৰু ত্যাগৰ মাজেৰে আগবাঢ়িব এই পবিত্ৰ ঈদ উজ জোহাৰ সময়ত। তেওঁলোকৰ মনৰ মাজৰ সকলো ক্ৰোধ লোভ মোহ ত্যাগ সকলো ত্যাগ কৰিব, ক্ৰোধ লোভ মোহ সকলো ত্যাগ কৰি মাত্ৰ তেওঁলোকে প্ৰেম আৰু ভাতৃত্ববোধৰ একতাৰ যি এনাজৰি, সেই এনাজৰিৰ মাজত বাট খাব। সকলোৱে নিজৰ আত্মীয় স্বজনক লগ কৰিব, সাক্ষাৎ কৰিব আৰু সকলোৰে মনৰ এই আনন্দ উল্লাসৰ মাজত সময় পাৰ কৰাবলৈ তেওঁলোকে পবিত্ৰ ঈদ উজ জোহাৰ এই পবিত্ৰ সময়খিনিলৈ সকলোৱে মাত আছে। এটা বছৰৰ অন্তত যিহেতু এই পবিত্ৰ ঈদ উজ জোহা আহিছে সমগ্ৰ ইসলাম ধৰ্মাৱলম্বী লোকসকলৰ বাবে, গতিকে এই এটা বছৰ মূৰত অহা এই আনন্দৰ উৎসৱৰ সময়খিনি যাতে সুন্দৰকৈ উদযাপন কৰিব পাৰে তাৰ বাবে সকলো ধৰণৰ প্ৰস্তুতি ইতিমধ্যে সম্পূৰ্ণ কৰি তুলিছে। আৰু দেশজুৰি এতিয়া ইসলাম ধৰ্মাৱলম্বী লোকসকলে ইজনে সিজনক আগতীয়াকৈ ঈদক লৈ শুভেচ্ছা দিছে। আৰু এই পবিত্ৰ ঈদ উজ জোহাৰ তেওঁলোকৰ এক পৰম্পৰাগত নীতি নিয়ম আছে, তেওঁলোকৰ পূৰ্বপুৰুষৰ পৰা মানি চলি অহা কিছু নিয়ম আছে, কিছু ৰীতি নীতি আছে। সকলোৱে এই ৰীতি নীতিসমূহ পালন কৰি পবিত্ৰ সময়খিনি তেওঁলোকে যাতে সুন্দৰকৈ পালন কৰিব পাৰে তাৰ বাবে সাজু হৈ উঠিছে। মুঠতে প্ৰায় প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ কৰি তুলিছে ঈদ উজ জোহা পালনৰ বাবে। এতিয়া ঈদ উজ জোহা উপলক্ষে এতিয়া ৰাজ্যৰ যিসমূহ বজাৰ আছে, বিপণী আছে, সেইবিলাকো দেখিবলৈ পোৱা গৈছে বিভিন্ন ধৰণৰ আকৰ্ষণীয় সামগ্ৰীৰে ভৰি পৰিছে। কাপোৰ কানিয়ে চাবনে আপুনি অন্যান্য ঘৰ সজোৱা বস্তুৱে চাব নে মিঠাই চাব, সকলো বস্তুৰে এতিয়া পৰিপূৰ্ণ হৈ পৰিছে ৰাজ্যৰ প্ৰতিটো প্ৰান্তৰে বজাৰসমূহ। ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ বাবেই আচলতে বিপত্তিসমূহ এতিয়া সুন্দৰকৈ সজাই তোলা হৈছে। সকলো প্ৰান্ততে এতিয়া বজাৰেই হওক বা অন্যান্য ঘৰেই হওক, সকলোতে এতিয়া কেৱল আকৰ্ষণীয় এক দৃশ্য দেখিবলৈ পোৱা গৈছে। পবিত্ৰ ঈদলৈ যিহেতু আৰু মাত্ৰ কেইটামান ঘণ্টা বাকী আছে, সকলোৱে একেখন আকাশৰ তলতে, একেখন মুকলি আকাশৰ তলতে তেওঁলোক মিলিত হ'ব, একেলগে নামাজ পঢ়িব, বিশ্ব শান্তিৰ বাবে দোৱা প্ৰাৰ্থনা কৰিব, সকলোৰে বাবে মংগল প্ৰাৰ্থনা কৰিব, প্ৰতিটো জীৱ জগতৰ প্ৰতিটো জীৱৰ বাবেই আচলতে কুশল মংগল কামনা কৰি তেওঁলোকে দোৱা প্ৰাৰ্থনা কৰিবলৈ এতিয়া সাজু হৈ উঠিছে। মাত্ৰ আৰু কেইটামান ঘণ্টা বাকী আছে তেওঁলোকৰ পৰম কৰুণাময় আল্লাহৰ ওচৰত দোৱা প্ৰাৰ্থনা কৰিবলৈ। তেওঁলোকে একত্ৰিত হ'বলৈ এতিয়া প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ কৰি তুলিছে। মছজিদসমূহ এতিয়া সুন্দৰকৈ সজাই তোলা হৈছে। ৰাজহুৱা স্থানত যি স্থানত তেওঁলোকে নামাজ আদায় কৰিব সেই স্থান এতিয়া পৰিষ্কাৰ পৰিচ্ছন্ন কৰি তোলা হৈছে। আৰু প্ৰতিঘৰ ইছলাম ধৰ্মাৱলম্বী লোকৰ ঘৰো দুৱাৰো এতিয়া ব্যাপক ব্যস্ততা দেখিবলৈ পোৱা গৈছে। সকলো ফালৰ পৰা তেওঁলোক ব্যস্ততা, পুৰুষ মহিলা উভয়ে এতিয়া তেওঁলোকৰ ঘৰখন সজোৱাত ব্যস্ত হৈ পৰিছে। অতিথিক কিদৰে আপ্যায়ন কৰিব, অতিথিক কিদৰে তেওঁলোকে শুশ্ৰূষা কৰিব তাক লৈ এতিয়া ব্যস্ত হৈ পৰিছে। পদপথত পৰি থকা প্ৰতিজন ব্যক্তিও যাতে সেইদিনা এসাঁজ নোপোৱাকৈ থাকিবলগীয়া নহয় বা এমুঠি তেওঁলোকৰ মনৰ পচন্দৰ এসাঁজ যাতে উদৰ পৰাই খাবলৈ পায় তাৰ বাবেও সকলো ব্যৱস্থা কৰিবলৈ তেওঁলোক সাজু হৈ উঠিছে। বছৰটোৰ তেওঁলোকৰ যিমান পৰিশ্ৰম, যিমান উপাৰ্জন আছিলে সকলো তেওঁলোকে দান দিব পৰাকৈ তেওঁলোক সাজু হৈ উঠিছে। এই পবিত্ৰ দিনটোত এতিয়া ঈদ উজ জোহাৰ এই পবিত্ৰ দিনটোত তেওঁলোকে সকলো পাহৰি খং ক্ৰোধ সকলো বিদ্বেষ মনোভাৱ সকলো দূৰ কৰি মাত্ৰ একতাৰ এনাজৰিৰে বান্ধ খাবলৈ এতিয়া এই পবিত্ৰ ঈদ উজ জোহাৰ সময়খিনিলৈ বান্ধ চাই আছে। আৰু মাত্ৰ কেইটামান ঘণ্টা বাকী আছে, 17 জুন সোমবাৰ আৰু কাইলৈ দিনটোৰ মাজত মাত্ৰ বাকী আছে, গতিকে কাইলৈ দিনটোৰ ভিতৰতে তেওঁলোকে সকলো প্ৰস্তুতি সম্পূৰ্ণ কৰি তুলিব। এই সকলো প্ৰস্তুতি সম্পূৰ্ণ কৰাৰ পিছতে সোমবাৰৰ দিনটোত তেওঁলোকে আনন্দ উল্লাসেৰে উদযাপন কৰিব পবিত্ৰ ঈদ উজ জোহা। ঈদ উজ জোহাক লৈ তেওঁলোকৰ যিহেতু পূৰ্বপুৰুষৰ পৰাই পৰম্পৰাগত বহু নীতি নিয়ম আছে, সকলো ৰীতি নীতিৰ মাজেৰে পবিত্ৰ ঈদ উজ জোহা পালন কৰিবলৈ সাজু হৈছে, বিশ্ব শান্তিৰ বাবে দোৱা প্ৰাৰ্থনা কৰিবলৈ সাজু হৈছে। সমগ্ৰ দেশতে এতিয়া আনন্দ উল্লাসৰ সীমা নাই।
চাৰিওফালে কেৱল আনন্দ উল্লাস দেখিবলৈ পোৱা গৈছে। ইছলাম ধৰ্মাৱলম্বী লোকসকল, পুৰুষ, মহিলা, শিশু, বৃদ্ধ, বয়োজ্যেষ্ঠ প্ৰতিজন ব্যক্তিয়ে এতিয়া সাজু হৈ পৰিছে পবিত্ৰ ঈদ উজ জোহাক লৈ। তেওঁলোকে এতিয়া অতিথিক আমন্ত্ৰণ জনাইছে। তেওঁলোকৰ আত্মীয় স্বজন যদি ক'ৰবাত দূৰত আছিলে, কৰ্মৰ বাবেই হওক বা অন্যান্য কাৰণতেই হওক, তেওঁলোক যদি দূৰত আছিলে ঘৰখনৰ ব্যক্তি, এই পবিত্ৰ ঈদৰ সময়খিনিতে তেওঁলোকে নিজৰ ঘৰখনলৈ ঘূৰি আহিছে, মাতৃ পিতৃৰ বুকুলৈ ঘূৰি আহিছে। মাতৃ পিতৃৰ ওচৰত তেওঁলোকে সেইদিনা যিহেতু দোৱা প্ৰাৰ্থনা কৰিব, গতিকে সকলো একেলগে ঘৰখনত লগ হ'ব, সাক্ষাৎ কৰিব ইজনে সিজনক, ইজনে সিজনক আলিংগন কৰিব, এক সুন্দৰ মুহূৰ্তৰ সাক্ষী হ'ব সকলো। গতিকে সকলো পাহৰি দূৰত থকাজনো এতিয়া ঘৰখনলৈ উভতি আহিছে। গতিকে পবিত্ৰ এই ঈদ উজ জোহাৰ সময়খিনিত ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ ঘৰ, পদূলি সকলো এতিয়া সুন্দৰকৈ সজাই তোলা হৈছে। প্ৰতিঘৰ লোকৰ ঘৰতে আচলতে আনন্দ উল্লাসে বিৰাজ কৰা পৰিলক্ষিত হৈছে। মছজিদসমূহো এতিয়া আটক ধুনীয়াকৈ সজাই তোলা হৈছে। চহৰাঞ্চলেই হওক বা গ্ৰামাঞ্চলৰেই হওক, প্ৰতিটো প্ৰান্ততে মছজিদ প্ৰাংগণো এতিয়া সুন্দৰকৈ সজাই তোলা হৈছে। আৰু যি স্থানত তেওঁলোকে সমূহীয়াকৈ নামাজ আদায় কৰিব, সেই স্থানসমূহো সুন্দৰকৈ সজাই তোলা হৈছে, পৰিষ্কাৰ পৰিচ্ছন্ন কৰি তোলা হৈছে প্ৰতিটো প্ৰান্ততে, যাতে কোনো ধৰণৰ সমস্যাৰ সৃষ্টি নোহোৱাকৈ সুন্দৰকৈ যাতে এই পবিত্ৰ ঈদ উজ জোহা পালন কৰিব পাৰে, তাৰ বাবে মুঠতে সকলো ব্যস্ততা, সকলো প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ কৰি তুলিছে। আৰু বজাৰ সমাৰবোৰতো এতিয়া যথেষ্ট ভিৰ দেখিবলৈ পোৱা গৈছে। পবিত্ৰ ঈদ উজ জোহাৰ সময়খিনিত সকলো লোকে ওলাই আহিছে, নিজৰ আপোনজনলৈ এযোৰ প্ৰিয় সাজ নিবলৈ, নিজৰ মাতৃ পিতৃলৈ এযোৰ প্ৰিয় সাজ নিবলৈ, নিজৰ ভাতৃ ভগ্নীলৈ এযোৰ সাজ নিবলৈ, বা ঘৰখনলৈ আলহী অতিথি আপ্যায়ন কৰিবৰ কাৰণে সকলো বস্তু যাতে ভৰাই তুলিব পাৰে, তাৰ বাবে তেওঁলোকে বজাৰলৈ ওলাই আহিছে। প্ৰতিজন ইছলাম ধৰ্মাৱলম্বী লোকেই এতিয়া মুঠতে নিজৰ ঘৰখন সজাবলৈ এতিয়া ব্যস্ত হৈ এনেধৰণে বজাৰসমূহলৈ ওলাই অহা দেখিবলৈ পোৱা গৈছে। কেন্দ্ৰীয় হিলাল কমিটিৰ তৰফৰ পৰা যিহেতু 17 জুন এই নিৰ্দিষ্ট সময়টোক লৈ ঈদ উজ জোহাৰ সময় কথা উল্লেখ কৰিছিল, আৰু সেই কেন্দ্ৰীয় হিলাল কমিটিৰ তথ্যৰ পিছতে এতিয়া যি প্ৰতিবেদন প্ৰকাশ কৰিছিল, সেই প্ৰতিবেদনৰ পিছতে এতিয়া দেখিবলৈ পোৱা গৈছে ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ ঘৰে ঘৰে আনন্দ উল্লাসে বিৰাজ কৰিছে। নিৰ্দিষ্ট সেই সময়খিনিলৈ মাত্ৰ আৰু কেইটামান ঘণ্টা বাকী আছে, কাইলৈ দিনটো বাকী আছে, সকলো একেলগে মিলিত হ'ব। এতিয়াও হয়তো কাৰোবাৰ নিজৰ পুত্ৰ যি দূৰত আছিলে উচ্চ শিক্ষাৰ কাৰণেই হওক বা কৰ্মসংস্থাপনৰ কাৰণেই হওক, যিসকলৰ পুত্ৰ কন্যা দূৰত আছিলে, সকলো এতিয়া উভতি আহিছে ঈদ বুলি নিজৰ ঘৰখনলৈ, মাতৃ পিতৃৰ এতিয়া কাষলৈ আহিছে। গতিকে আনন্দৰে সীমা নোহোৱা হৈছে, সীমাহীন আনন্দ এতিয়া দেখিবলৈ পোৱা গৈছে পবিত্ৰ ইছলাম ধৰ্মাৱলম্বী, ইছলাম ধৰ্মৰ এই বিশেষ পবিত্ৰ ঈদক লৈ প্ৰতিগৰাকী ইছলাম ধৰ্মাৱলম্বী লোকৰ ঘৰত।